কি হ'ল নিস্তব্ধ হ'লা যে? অনুভৱ কৰিছোঁ তোমাৰ উশাহ, যেন তোমাৰ উশাহতে মই জীয়াই আছোঁ। ময়ো তোমাৰ উশাহত পাওঁ এটি স্পৰ্শ, য'ত থাকে এক সুকীয়া আমেজ। নহয়, তুমি মই এটি মন, কাৰণ মই ভাল পোৱাবোৰ তুমি নোপোৱা। তুমিনো কি ভাল পোৱা নিজৰ বাহিৰে, নিজৰ সপোনবোৰৰ বাহিৰে? আছে বহু। খন্তেক মৌন হৈ অনুভৱ কৰোঁ মোৰ সমস্ত পৃথিৱী, মোৰ জীৱনৰ সুখবোৰ। কোৱাচোন, তোমাৰ ভাল পোৱাবোৰ ময়ো ভাল পাবলৈ শিকিম। মোৰ প্ৰিয়বোৰ তোমাৰ প্ৰিয় হ'ব জানো? হ'বও পাৰে, কোৱা। মই ভাল পাওঁ বৰষুণ। মই যে বৰষুণত তিতি ভাল পাওঁ। মই সেউজীয়া ভাল পাওঁ। মই সেউজীয়া আবিৰ সানি ভাল পাওঁ। মই নিশাৰ আকাশ ভাল পাওঁ। মই যে নিশাৰ আকাশৰ তৰা ভাল পাওঁ জানা। মই জোনাক ভাল পাওঁ। মই জোনাকী পৰুৱা ভাল পাওঁ। মই শেৱালি ফুল ভাল পাওঁ। মই সেই শেৱালি ফুলৰ সুবাস ভাল পাওঁ। মই কবিতা লিখি ভাল পাওঁ। বাহ, সেয়ে তোমাৰ কথাবোৰ কবিতা লাগে। ময়ো তুমিজন কবিক ভাল পাওঁ। মই তোমাক ভাল পাওঁ। সেইবাবে মই নিজকে ভাল পাওঁ। কথা ক'বলৈ শিকিছা কিন্তু। তোমাৰ যে প্ৰেয়সী, নাজানিলে সমাজে লাজ দিব ন। কল্পনা যেন এতিয়া বাস্তৱ হ'বলৈ ধৰিছে। মৰমবোৰ যেন দুগুণ বাঢ়িব ধৰিছে। ইমান বাঢ়িব নালাগে। মৰম হেনো বাঢ়িলে হৃদয় ভাঙে, শেষত যেন ভাল লগা হৈ পৰে নীৰৱতা, প্ৰিয় হৈ পৰিব নিসংগ, কবিতাৰ শব্দ হৃদয় ভঙা। নক'বা, এনেকুৱা কথা হৃদয়খনে কান্দে। আমি এনেকৈ থাকিম নহয়, তুমি মই জনম জনম প্ৰেমৰ যাত্ৰী হৈ, যাত্ৰাৰ শেষত প্ৰেমিক প্ৰেমিকাৰ পৰা অন্য পথৰ যাত্ৰী হ'মগৈ। বাৰু, সময় জানো আমাৰ লগত সদায় এনেকৈ থাকিব? সময়ৰ সৈতে আমি থাকিম নহয়। সময়ে দেখিছে নহয় কিবা আমাৰ প্ৰেমৰ গভীৰতা। ধুমুহাই যদি ভাঙি পেলাই সপোন, যদি মুচিব লাগে আমি অকল অতীতৰ ভৱিষ্যতৰ ছবিবোৰ, নাভাঙে দিয়া, কাৰণ আমি প্ৰকৃতি প্ৰেমিক। প্ৰেমে জানো প্ৰেমক ধ্বংস কৰে? প্ৰেমেই প্ৰধান শত্ৰু, তুমি হয়তো নাজানা। তেন্তে বৰ্তমানত জীয়াই থাকিবলৈ শিকিব লাগিব। অতীত ভৱিষ্যত কৰিলে বৰ্তমানত একো আনন্দই নাপাম। অতীতত যি আছিল সেয়া পাহৰি যোৱা, বৰ্তমানটোত সুখী হ'বলৈ শিকা, ভৱিষ্যতটো ভাল হ'ব, ভালে থাকা।